ত্রিশ ঘন্টাত আরক্ষীর ছটাকো এনকাউন্টার নমস্কাৰ বাতর স্বাগতম জানাইছো স্টুডিওত এই মুহূর্তে মানে গীতাশ্রী প্রথমে এনকাউন্টারের খবর রাজ্যের ত্রিশ ঘন্টা আরক্ষীর ছটা এনকাউণ্টাৰ কাছার গোয়ালপারার পিছত এইবার ধুবুরীর গোলকগঞ্জ আরক্ষীর এনকাউন্টার আরক্ষীর ছটাকো এনকাউন্টার যত অভিযুক্তৰ মৃত্যু ঘটিছে হৈছে হয়েছে আনতি অভিযুক্ত নিশা গোলকগঞ্জের ভারত বাংলাদেশ সীমান্ত আরক্ষীর এনকাউন্টার মোস্ট ওয়ান্টেড গো মাফিয়া চিৰাজুল হক গুলীবিদ্ধ হৈছে সেই এনকাউণ্টাৰত গাই খোৱা চিৰাজুলক লৈ চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে কৰা অভিযানৰ সময়তে আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰাতে আৰক্ষীয়ে গুলীচালনা কৰে আৰক্ষীৰ গুলীত আহত চিৰাজুলক ধুবুৰী মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে ৰাজ্যত ত্ৰিশ ঘণ্টাত আৰক্ষীৰ ছটাকৈ এনকাউণ্টাৰ কাছাৰ গোৱালপাৰাৰ পিছত এবার ধুবুরীর গোলকগঞ্জত আরক্ষীর এনকাউন্টার আরক্ষীর ছটাক এনকাউন্টার যত তিনি অভিযুক্তর মৃত্যু ঘটিছে লগতে গুলিবিদ্ধ আন তিনিটা অভিযুক্ত নিশা গোলকগঞ্জত ভারত বাংলাদেশ সীমান্ত আরক্ষীর এনকাউন্টার মষ্ট ওয়ান্টেড গো মাফিয়া সিরাজুল হক গুলিবিদ্ধ সিরাজুল হক গঞ্জের পূর্বে গালপারাও সংঘটিত হৈছিল এনকাউণ্টাৰৰ ঘটনা গোয়ালপারাও আৰক্ষীৰ এনকাউন্টার যত গুলিবিদ্ধ হৈছিল ব্যৱসায় হত্যাৰ দুই অভিযুক্ত ব্যৱসায় অশোক গোয়ালর হত্যাৰ অভিযুক্ত জাহিদুল ইসলাম আৰু আসান আলী আৰক্ষীৰ এনকাউণ্টাৰত গুলিবিদ্ধ হয় আগিয়া থানাৰ পৰা তদন্তৰ বাবে যেতিয়া লৈ গৈছিল তদন্তৰ বাবে লৈ যাওঁতে পলাবলৈ চেষ্টা চলোৱা সময়ত আরক্ষী চলা গুলীত আহত হয়েছে এই দুই অভিযুক্ত হ্যাঁ ঘটনা গুলিবিদ্ধ আসান ব্যবসায়ী অশোক গোয়লর গাড়ি চালক আছিল সোমবারে পুয়া গ্রেপ্তার করেছিল আসান নালিক আর আনহাতে মঙ্গলবার নিশা আরক্ষী গ্রেপ্তার করেছিল অভিযুক্ত জাহিদুল ইসলামক পিছত গুলিবিদ্ধ দু চিকিৎসালয়ত ভর্তি কৰোৱাই আরক্ষে আর গোলকগঞ্জ গোয়ালপারার এই দুটা ঘটনার পূর্বে কাছারর যিটো ঘটনা তাদের এনকাউন্টার হয়েছিল মঙ্গলবার নিশা কাসারর ভন পাহারত আরক্ষীর এনকাউন্টারত মৃত্যু ঘটে তিন মার উগ্রপন্থীর ধৃত উগ্রপন্থী কেটাক অভিযান চলাবলে গিয়েছিল কাছাৰ আরক্ষে অভিযান চলাতে আরক্ষীর উগ্রপন্থীর মাজত সংঘর্ষ হয় উগ্রপন্থী গোটক বিচারি অভিযান চলার সময় প্রায় এঘটা আরক্ষী আর উগ্রপন্থীর সংঘর্ষত টি মার উগ্রপন্থীর মৃত্যু ঘটিছিল আৰু এই মুহূৰ্তত যি গোলকগঞ্জত যি অসম ভাৰত বাংলা সীমান্তত সেই ঠাইত যি এনকাউণ্টাৰ হৈছিলে গো মাফিয়াই পলায়ন কৰিবলৈ চেষ্টা কৰিছিলে আৰু তেতিয়া এনকাউণ্টাৰ হৈছিল গৰজি উঠিছিল আৰক্ষীৰ বন্ধক এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিৰ্ময় শেহতীয়া খবৰ কি আছে নিশ্চয়ীতাশ্ৰী বুধবাৰে চিৰাজুল হকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীৰ্ঘদিনৰ পৰা দেখা গৈছে যে চোৰাং গৰু সৰবৰাহ বাংলাদেশলৈ বৃদ্ধি পাইছে আৰু কেইবাদিন পূৰ্বে আমিও এটা বাতৰি কৰিছিলো যত দেখা গৈছে কলৰ আহ গছত বান্ধি পেলাই পাঁচটাকে গৰুক পাৰ কৰিবলৈ যাওঁতে আহ ৰাইজে খবৰ দিয়াত বা মাছমৰীয়াই খবৰ দিয়াত আৰক্ষীয়ে ধৰিব পাৰিছিল এই সমগ্ৰ ঘটনাৰ লগত জড়িত আছিল বুলি আমি এতিয়ালৈকে প্ৰাথমিকভাৱে তথ্য পাইছো আৰু আৰক্ষীয়ে কালি নিশা তেওঁক লৈ পেলাই এটা অভিযানত গৈছিল য'ত আৰু তেনেকুৱা চোৰাং গৰু যোৱাৰ কথা আছিল আৰু আৰক্ষীক আক্ৰমণ কৰি পলাবলৈ চেষ্টা কৰাত তেওঁক গুলী অৱা হৈছে বা ভৰিত গুলি লাগিছিলে আৰক্ষী সূত্ৰৰ বাবে জানিব পাৰিছো এই সমগ্ৰ কথা এটা কথা স্পষ্ট কৰিছে যে ভাৰত বাংলাদেশ সীমান্ত অঞ্চলত বৰ্তমানেও কিন্তু গৰুৰ যি চোৰাং ব্যৱসায় সেয়া অব্যাহত আছে আৰু সময়ে সময়ে আৰক্ষী কিছু অভিযান চলে যদিও কিন্তু চোৰাং গৰুৰ ব্যৱসায় পূৰ্ণ গতিত চলি আছে আৰু তেনেকুৱা এটা ঘটনাত এই এনকাউণ্টাৰ ঘটনা সংঘটিত হৈছে আহ পৰৱৰ্তী সময়ত তেওঁৰ সমগ্ৰ ঘটনালৈ কি ধৰণৰ কি এই সমগ্ৰ কথা নাই আৰক্ষী কোনো ধৰণৰ মুখ খুলিব বিচৰা নাই কোনো ধৰণৰ আহ ষ্টেটমেণ্ট সংবাদ মাধ্যমৰ সন্মুখত তেওঁলোকে দিব বিচৰা নাই আহ কিন্তু আমি প্ৰাথমিকভাৱে যিখিনি সূত্ৰৰ পৰা জানিব পাৰিছো আহ চিৰাজুলক লৈ পেলাই কালি বুধবাৰে চিৰাজুলক ধৰা হৈছিলে এৰেষ্ট কৰা হৈছিলে আৰু চিৰাজুলক লৈ পেলাই পুৱতি নিশা আজি অভিযান চলাবলে যাতে সিরাজুলে আরক্ষীক আক্রমণ করে আর আক্রমণের প্রত্যুত্তর আরক্ষীক গুলিয়ে আর বা ভরিত গুলি লাগে বর্তমানে তো বিপদমুক্ত যদিও ধুবি মেডিকেল কলেজের চিকিৎসাধীন হয়ে আছে বলে জানিও পাইছো হয় ধন্যবাদ জ্ঞাপন করেছো আমাকে এখনি আপডেট আপনি জানালে 30 ঘন্টা 6 টা কো এনকাউন্টারৰ ঘটনা জনগাঁথনিৰ পৰিৱৰ্তন ৰাজ্যত অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা ঊনৈছশ একাৱন্ন চনত অসমত মুছলমানৰ জনসংখ্যা আছিল বাৰ শতাংশ তেসত্তৰ বছৰত আঠাইছ শতাংশ বৃদ্ধি পাইছে মুছলমান জনসংখ্যা ঝাৰখণ্ডত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমত চল্লিছ শতাংশলৈ মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় জনসংখ্যা জৰীপৰ তথ্য অনুসৰি দুহেজাৰ এক চনৰ পৰা দুহেজাৰ একৈছ চনলৈকে বিছ বছৰত এই বিছটা বছৰত অসমত পঁচিছ দশমিক ন দুই শতাংশ বৃদ্ধি পাইছে মুছলমান জনসংখ্যা ধুবুৰী বৰপেটা আৰু ধেমাজিত দ্ৰুত হাৰত বৃদ্ধি পাইছে মুছলমান জনসংখ্যা ধুবুৰীত দুই লাখ ঊনব্বৈ হাজাৰ বৰপেটাত এক লাখ আৰু ধেমাজিত বৃদ্ধি পাইছে পঁয়সত্তৰ হাজাৰ মুছলমান জনসংখ্যা ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্যৰ পিছতে কিন্তু সৰব হৈ পৰিছে আনহাতে বিৰোধী নেতা মুখ্যমন্ত্ৰীয়ে কিছু উদ্বিগ্নতা ব্যক্ত কৰি কিছু তথ্য দাঙি ধৰিছে এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ ভাষ্য আগবঢ়াইছোঁ ये मेरे लिए बहुत बड़ा मुद्दा है इसलिए मैं असम में बंगाल में हर दिन मेरा असम में मुस्लिम पॉपुलेशन 40 परसेंट हो चुका है 1951 में 12 परसेंट आज असम में मुस्लिम पॉपुलेशन 40 परसेंट हम जिला की जिला खो चुका है तो मेरे लिए ये मुद्दा पॉलिटिकल नहीं है मेरे लिए ये जीना और मरने का मुद्दा है ইয়াৰ পিছতে বিৰোধীৰ কিছু মন্তব্য দেখা গৈছে এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ কংগ্ৰেছৰ সভাপতিগৰাকীৰ কিছু মন্তব্য এই কাৰণে হিন্দু মুছলমানৰ কথা কোৱা নাই যে তেখেত চিন্তিত মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইকাৰণে হিন্দু মুছলমানৰ কথা কৈছে কেলে বানপানীৰ গৰাখনীয়া সমস্যা সমাধান কৰাত তেখেত ব্যৰ্থ নিবনুৱা সমস্যা সমাধান কৰাত তেখেত ব্যৰ্থ ভিজন ডকুমেণ্টছ কাৰ্যকৰী কৰাত তেখেত ব্যৰ্থ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰাত ব্যৰ্থ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ ব্যৰ্থ আঠজন মানুহ আনিবৰ কাৰণে পাঁচজন মানুহক মাৰিলে বিজেপিয়ে আঠজন মানুহ অসমলৈ আনিবৰ কাৰণে পাঁচজন চাম ইষ্টাফৰ্ড দীপাঞ্জল দাস দ্বিজেন্দ্ৰ পাংগিং ঈশ্বৰ নায়ক আব্দুল আলিম পাঁচজন অসমীয়া যুৱকক গুলীয়াই মাৰিলে আঠজন মানুহক আনিবৰ কাৰণে এই কথাটো তল পেলাবৰ কাৰণে তেখেতক এটা বিষয় লাগে সেইকাৰণে তেখেতে হিন্দু মুছলমানৰ কথা কৈ আছে আমি সেই কথাটো বুজি পাওঁ অসমৰ ৰাইজে সচেতন ৰাইজে কথাটো বুজি পাইছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো দুৰ্নীতি এই দুৰ্নীতি এটা ঢাকিব নোৱাৰে আপুনি খাবলৈ হ'লেও চি এমলৈ চাব লাগিব চাহ খাবলৈ হ'লেও চি এম অলে চাব লাগিব মেকডনাল্ডত যাবলৈ হ'লেও চি এম অলৈ চাব লাগিব টিভি চাবলৈ হ'লেও চি এম অ'লৈ চাব লাগিব আপুনি ৰাস্তা যদি যায় এইটো ক'লে গৈছে ৰিচৰ্টলৈ গৈছে ৰিচৰ্টত থাকিলে চি এম অলে চাব লাগিব যিফালে খালী মাতি দেখিব আপুনি চি এম অ চাব লাগিব থাকিব নোৱাৰে এতিয়া ভূপেন বৰাৰ প্ৰতিক্ৰিয়া মুছলমান জনসংখ্যা বঢ়াৰ ভুল তথ্য মুখ্যমন্ত্ৰীয়ে দিছে বুলি आ, हे तथ्य प्ररोचनामूलक तथा तो साम्प्रदायिक राजनीति कर अभिजोग आनी से सांसद सुष्मिता देवे आसाम के मुख्यमंत्री का एक झूठा बयान आया है झारखंड में मैं कहना चाहती हूं कि उनके तथ्य सरासर झूठ है पहली बात तो 1952 में वो कह रहे कि सिर्फ 12 प्रतिशत मुसलमान थे और आज की डेट पे 40 प्रतिशत हो गया है आसाम में सरकारी आंकड़े ये आपको बताएंगे कि 1951 में ही आसाम में प्रतिशत 25, पच्चीस 25 प्रतिशत मुसलमान थे एक बॉर्डर स्टेट है बांग्लादेश के साथ बॉर्डर हमारा है और पार्टीशन के बाद कई लोग आसाम में रह गए या वहां से आए इसके अलावा मैं मुख्यमंत्री जी को ये याद दिलाना चाहती हूँ कि भारत सरकार ने 2021 में सेंसस करना था पर आपने कोविड के बहाने आज तक सेंसस नहीं कराया तो 40 प्रतिशत का यह आंकड़ा कहां से आया क्योंकि ये सरासर झूठा है तीसरी बात ये है कि आप इंडो बांग्लादेश बॉर्डर को सील नहीं कर पाए डबल इंजन की सरकार सिर्फ 78 परसेंट तक आप सील कर पाए हैं जबकि ये काम पिछले 20 सालों से चल रहा है और सबसे आखिर में कहना चाहती हूँ इस देश में हर मजहब का इंसान रहता है इस तरह से लोगों को भड़काने वाला जो झूठा बयान आप झारखंड में दे रहे हैं ये देश हित में नहीं है। আই ধারণা ডিএমসি প্রতিক্রিয়াে ফলায় মুসলমানৰ জনসংখ্যা বৃদ্ধি হোৱাটো মুসল মুখ্যমন্ত্রীয়ে ভুল কথা কৈছে বুলি প্রতিক্রিয়া প্রকাশ কৰিছে বিধায়ক আবদুর রশিদ বন্ধলে। যেটো মুখ্যমন্ত্রী যেটো জনসংখ্যা বৃদ্ধিৰ যেটো হার যে মুসলমানের বৃদ্ধির হার সদায় বেশি কিন্তু এইটো নহয় যে টুয়েলভ পার্সেন্টের পর ফর্টি পার্সেন্ট আজ থার্টি থার্টি যেটা সরকার আছে যেটা সরকার আছে সেই সময় মুসলমান বিধায়ক কিমান আছিল আজি কিন্তু সেই ইমানে আজি দুই হাজার হে একুশ নির্বাচনএর সংখ্যা মুসলমান এমএলএর সংখ্যা বেশি হওয়া নাই জনসংখ্যা অন্যান্য জাতি অন্যান্য জনগোষ্ঠীর তুলনায় মুসলমান জনসংখ্যা বেশি কারণ অশিক্ষিত সম্প্রদায় বেছি ইয়াতে হৰু কালত অনন্য জন জনগোষ্ঠ অনন্যলক সম্পন্নৰ মানুহৰ যিটো বিয়া হয় মুসলমান মুছলমান সম্প্ৰদায়ৰ মাজ হেই হোমাই লকে সন্তান হৈ যায় অৰ্থাৎ এটা বা দুটা সাইকেল বেছি হৈ যায় ফল জনসংখ্যা বৃদ্ধিৰ আনক আছে লতিকে এই বিলাক অঞ্চলত শিক্ষাৰ যিটো প্ৰকার হবলৈ জেনে ভাবা হবলৈছিল তেনে কৈ হোৱা নাই মুছলমানৰ জনসংখ্যা বৃদ্ধি গলে প্ৰতিক্ৰিয়া দিছে বৰপেটা জিলা বিজেপি সভাপতি অনিল দাসে কি কলে এবাৰ আগ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বাৰম্বাৰ এটা কথা দোহাৰি আছে যে মই পঁচিছ বছৰৰ কাৰণে কিছু সুৰক্ষিত কৰিবলৈ অসমখনক চেষ্টা কৰিছোঁ আমাৰ যিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত তেখেতে সেই সন্দৰ্ভতে প্ৰকাশ কৰি আহিছে গতিকে বাকী আমি ৰাইজেও চিন্তা কৰিবলগা বিষয় হৈছে এইটো এটা বিষয় এতিয়া অসমতে আৱদ্ধ হৈ থকা নাই অসম আন্দোলন হৈছিল এই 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 বিষয়টো লৈ পেলাই অদ্ভুত ধৰণে এটা সমষ্টিত যেতিয়া বাংলাদেশী মুছলমানৰ সংখ্যাটো বৃদ্ধি হোৱা দি পৰিলক্ষিত হৈছে তাৰ তাৰ পৰিপ্ৰেক্ষিততে অসম আন্দোলন গঢ়ি উঠি গঢ়ি উঠিছিল আজি ভাৰতবৰ্ষত আমি সকলোৱে এই ক্ষেত্ৰত মাৰ বান্ধি ওলাই আহিব লাগে ৰোহিংগাই আজি এটা দিল্লীৰ লগতে বিভিন্ন ৰাজ্যত বসবাস কৰি এটা ভাবুকিৰ সৃষ্টি কৰিছে গতিকে পুনৰ যাতে ভাৰতবৰ্ষ অস্থিৰ নহয় এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঝাৰখণ্ডত গৈ যিখিনি কথা ক'লে আমি অসমৰ সকলো ৰাষ্ট্ৰবাসীয়ে এই কথাটো গুৰুত্ব সাৰ কৰে লোৱা বুলি উচিত ভাবোঁ মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিৰোধীয়ে মুছলমানৰ জনসংখ্যা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰত্যুত্তৰ প্ৰাক্তন সাংসদ আব্দুল খালেকৰ এতিয়া মই মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা জানিব খুজিছোঁ তেখেতে শপত লওঁতে সংবিধানৰ নামত শপত লৈছিল তেখেত ভাৰত ৰাষ্ট্ৰৰ অসম ৰাজ্যৰ মুখ্যমন্ত্ৰী তেখেতকে অকল হিন্দুৰ মুখ্যমন্ত্ৰী নেকি গতিকে মুখ্যমন্ত্ৰী মহোদয়ে সংবিধানৰ নামত লোৱা শপত উলংঘা কৰিছে চাব লাগে যে ৰাষ্ট্ৰৰ প্ৰতি কিবা প্ৰত্যাহ্বান আহিছে নেকি মুছলমান কি দেশপ্ৰেমিক নহয় নেকি গতিকে জনসংখ্যা হয় তেওঁ মুখ্যমন্ত্ৰী হিচাপে তেওঁ যদি জনবিস্ফোৰণ হৈছে কেনেকৈ জনসংখ্যা নিয়ন্ত্ৰণ কৰিব পাৰি তেওঁ মুছলমান সমাজৰ শিক্ষাৰ হাৰ বৃদ্ধিৰ কাৰণে ইমান এনে কি কৰিলে তেওঁ মাদ্ৰাছাবিলাক ভাঙি দিলে মেডিকেল পঢ়িলেও বেয়া পায় ইফালে আপোনাৰ স্বাস্থ্য সচেতনতাৰ কাৰণে মুছলমান অধ্যুষিত অঞ্চলত নতুন হস্পিটেল তেওঁ কিমান নিৰ্মাণ কৰিলে আপুনি একো নকৰিব মুখ্যমন্ত্ৰী হিচাপে খালী সংখ্যা বৃদ্ধিৰ কাৰণে সংখ্যা যাতে হ্ৰাস পায় তাৰ কাৰণে কাম কৰিব লাগে মুখ্যমন্ত্ৰী মহোদয় যদি জনবিস্ফোৰণ হৈছে মুখ্যমন্ত্ৰী যিকোনো ৰাজ্যৰ মুখ্যমন্ত্ৰী ধৰ্মৰ বিচাৰ কৰিব নালাগে বিচাৰ কৰিব লাগে যে ৰাষ্ট্ৰৰ কাৰণে কিমান হিতকৰ ৰাষ্ট্ৰৰ কাৰণে কিমান অহিতকৰ হিন্দু মুছলমানৰ কি কথা আছে আজি জনবিস্ফোৰণ হ'লে সেই জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে কাম কৰিব লাগে সেই কাম মুখ্যমন্ত্ৰীয়ে কৰা নাই তেওঁ অকল কেনেকৈ ঘৃণা বিয়পাব পাৰি সমাজত সেই কামহে কৰি আছে

नाच रहे थे गाना गा रहे थे वोट मांग रहे थे तो जब बीजेपी के लिए वोट मांगना होता है तब उनको खतरा नहीं हो दिखाई देता अब उनको खतरा दिखाई दे रहा है तो इसीलिए उनका आई थिंक ही हैज सफरिंग फ्रॉम ही हैज फॉरगॉटन दैट मंथ्स अगो ही वाज इन एट्टी परसेंट माइनॉरिटी डोमिनेटेड एरिया इन ढिंग कैंपेनिंग फॉर द बीजेपी इन नौगांव लोकसभा

তেতিয়া মনত পৰা নাছিলে তেতিয়া মনত তেওঁৰ পৰিছিলে নিশ্চয়কে তেতিয়া তেতিয়াৰ হেমন্ত বিশ্ব শৰ্মাই কৈছিলে যে গুজৰাটৰ পাইপেদি মুছলমানৰ তেজ আহে আজিতো তেওঁ কৈছে যে গুজৰাটৰ পাইপেদি মাখন আৰু গাখীৰ আহে তো আমাৰ তাত মন্তব্য নিষ্প্ৰয়োজন বাল্য বিবাহক লৈ পুনৰ কঠোৰ ৰাজ্য চৰকাৰ ৰাজ্যত আকৌ চলিব বাল্য বিবাহ বিৰোধী অভিযান বাল্য বিবাহক লৈ পুনৰ কঠোৰ হৈ পৰিছে ৰাজ্য চৰকাৰ অসম চৰকাৰে পুনৰবাৰ কঠোৰ স্থিতি লৈছে আৰু নৱেম্বৰ ডিচেম্বৰ মাহত পুনৰ ৰাজ্যজুৰি চলিব বাল্য বিবাহ বিৰোধী অভিযান বাল্য বিবাহৰ বিৰুদ্ধে চলিব আৰক্ষীৰ অভিযান ইতিমধ্যে ডি জি পি লৈ বাল্য বিবাহৰ তালিকা প্ৰস্তুত কৰিবলৈ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে বাল্য বিবাহৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত চলা অভিযানৰ পিছতে ৰাজ্যত কমিছে বাল্য বিবাহৰ ঘটনা উল্লেখযোগ্য যে দুহেজাৰ একৈছ বাইছ বৰ্ষত ৰাজ্যত দুহেজাৰ একৈছ বাইছত তিনি হাজাৰ দুশ পঁচিছটা বাল্য বিবাহৰ ঘটনা ঘটিছিলে দুহেজাৰ বাইছ তেইছ বৰ্ষত এই ঘটনা কমিলে দুহেজাৰ দুশ বত্ৰিছটালৈকে কমিলে আনহাতে বাল্য বিবাহৰ বিৰুদ্ধে অভিযানৰ পিছতে এই সংখ্যা কমি দুহেজাৰ তেইছ চৌবিছ বৰ্ষত ছশ সাতত্ৰিছটালৈ হ্ৰাস কৰাৰ কথা পোহৰলৈ আহিছে দৰং জিলাত সৰ্বাধিক হৈছিল বাল্য বিবাহৰ ঘটনা দৰঙৰ পিছতে দ্বিতীয় সৰ্বাধিক বাল্য বিবাহ হৈছিল শোণিতপুৰ জিলাত বাল্য বিবাহত তৃতীয় স্থান আছে ধুবুৰীত আনহাতে চতুৰ্থ স্থানত কামৰূপ জিলা বাল্য বিবাহৰ বিৰুদ্ধে ইণ্ডিয়ান চাইল্ড প্ৰটেকশ্যনে চলাইছিলে সমীক্ষা এহেজাৰ বত্ৰিছখন গাঁৱত চলোৱা এই সমীক্ষামতে ৰাজ্যত হ্ৰাস পাইছে বাল্য বিবাহৰ দৰে ঘটনা দুহেজাৰ একৈছৰ পিছত এহেজাৰ বত্ৰিছখন গাঁৱৰ ভিতৰত ছশখন গাঁৱতেই নাই বাল্য বিবাহ আনহাতে একান্নব্বৈ শতাংশ লোকে বিৰোধিতা কৰিছে বাল্য বিবাহৰ দৰে ঘটনা প্ৰতি ছমাহৰ মূৰে মূৰে চাইল্ড মেৰেজৰ লগত জড়িত লোকসকলক আমি গ্ৰেপ্তাৰ কৰোঁ আইনৰ ওচৰলৈ লৈ যাওঁ প্ৰথমতে মানুহে দুই এজনে আমাক বেয়া পাইছিলে কিন্তু এতিয়া গাঁৱে ভূঞে গ'লে ময়ো সোধো যে সৰু বয়সতে কোনোবা বিয়া বিয়া হৈছে নেকি সকলোৱে কয় নাই নাই আমাৰ গাঁৱত হোৱা নাই আমি নকৰোঁ আমি কৰিব নিদিওঁ আমি আইন ভাঙিব নিদিওঁ আনকি সংখ্যালঘু গাঁওসমূহতো এই কণ্ঠময় শুনিবলৈ পাওঁ অৱশ্যে আমাৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টা অব্যাহত থাকিব আমাৰ টাফ একশ্যন কঠোৰ পদক্ষেপ চলি থাকিব নৱেম্বৰ ডিচেম্বৰ মাহত আমি আৰু এবাৰ এনেকুৱা শিশুক কম বয়সতে বিয়া দিয়া ব্যক্তিসকলৰ বিৰুদ্ধে বা বিয়া কৰোৱা ব্যক্তিসকলৰ বিৰুদ্ধে ডি জি পি মহোদয়ক নিৰ্দেশ দিছো নৱেম্বৰ ডিচেম্বৰ এটা বিশেষ সম্প্ৰদায়ৰ বিৰুদ্ধে বাল্য বিবাহ অভিযান হ'ব নালাগে বাল্য বিবাহক লৈ কেৱল সংখ্যালঘু হাৰাশাস্তি কৰা হৈছে এই অভিযোগ আনিছে বিধায়ক আব্দুল ৰছিদ মণ্ডলে ভাল কথা যে অসমত বাল্য বিবাহ যা হ্রাস হওয়া হয় কথাটা ভাল কথা কিন্তু দেখা গেছে যা দিনবিল বাল্য বিবাহ রোধ করার কারণে সরকার পক্ষের অভিযান পক্ষপাতিত্বমূলক অভিযান আমি দেখা পাইছিলাম যেটা নাকি সাংঘাতিক বেয়া কথা যতে বাল্য বিবাহ হয়েছে কি হয়েছে তাতে রোধ আইন কঠোর প্রয়োগ করে তাত বাধা নাই মে সকল জাতি জনগোষ্ঠীর যে শিক্ষিত বুদ্ধিজীবী মানুষ আছে সামাজিক সংগঠন আছে সকলে এই বাল্য বিবাহ রোধ করার কারণে চেষ্টা করে আছে আর চেষ্টা করে থাকাটা দায়িত্ব যে এটা একটা সামাজিক দায়িত্ব জনপ্রতিনিধি হোক সামাজিক সংগঠনে হোক রাজনৈতিক দল হোক সরকার হোক সকলের দায়িত্ব এনেকা ধরনের অসামাজিক কাম যান পারা যায় রোধ করা যায় কিন্তু দেখা গেছে যে বাল্য বিবাহ রোধের নামত যে একটা রাজনীতিকরণ করা হয় ইস্যুট আর রাজনীতিকরণ করিয়ে এটা বিশেষ সম্প্রদায়ের এই বেশিক বদনাম দিব দিবা হয় তাতে বেশিক প্রশাসনিক হি অত্যাচারও চলো হয় করবো আমি দেখা পাইছো এই সাংঘাতিক বেয়া কথা হব না বাল্য বিবাহ রোধ করার কারণে সরকারি প্রচেষ্টা অব্যাহত থাকক এই বেয়া প্রতিক্রিয়া দিছে বিধায়ক আমিনুল ইসলামে চাওক বাল্য বিবাহৰ এটা অভিযান হ'ব নালাগে বাল্য বিবাহ সমাজৰ কাৰণে এটা কুঁস্কাৰ বাল্য বিবাহ বন্ধ হ'ব লাগে বোধহয় মোৰ বোধেৰে কোনো মানুহ নাই যে বাল্য বিবাহ বন্ধ হোৱাটো নিবিচাৰে যদিও ইছলামিক আইন মতে ইছলামিক চৰিয়ত এক্ট মতে যদিও কিছু কথা আছে যে আণ্ডাৰ পিউৱাৰ্টি তেখেতসকলে বিবাহ দিব পাৰে কিন্তু এতিয়া যিটো সামাজিক ব্যৱস্থা এই ব্যৱস্থাত আমি সকলোৱে বিচাৰোঁ বাল্য বিবাহটো বন্ধ হওক ওঠৰ বছৰ আৰু একৈছ বছৰটোৰ আগত বন্ধটো বন্ধ হওক কিন্তু এইটো কাৰণে এটা আইন আছে অভিযান কৰি যিবিলাকে বিয়া পাতিছে তেখেতসকলৰ যিবিলাক এতিয়া বিয় যাতে আইনটো এনেকুৱাকৈ হওক বা এনেকুৱাকৈ আহক যে এতিয়া যাতে কোনো মানুহ গাৰ্জেনে বাল্য বিবাহ দিব নোৱাৰে কিন্তু আগত পাঁচ বছৰ আগত যিবিলাক হৈছে দহ বছৰ আগত যিবিলাক হৈছে সংহাৰ হৈ গৈছে ল'ৰা ছোৱালী হৈছে তেতিয়াৰ পৰা ৰেট্ৰস্পেক্টিভ আইনটো পিছফালে যাব নালাগে আজি যদি আইন প্ৰণয়ন হয় আজিৰ পৰা ষ্টাৰ্ট হ'ব লাগে আইনটো কেতিয়াও পিছফালে যাব নোৱাৰে আইনটো হোৱাৰ আগত যিবিলাকে বাল্য বিবাহক লৈ বিধায়ক চক্ৰধৰ গগৈ দিছে প্ৰতিক্ৰিয়া কি ক'লে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত জাতিটোৰ এটা ভাল ভৱিষ্যতৰ কথা ভাবি তেখেতে এই বাল্য বিবাহটো পুনৰ ৰোধ কৰা এক প্ৰয়াস প্ৰযত্নৰ হাতত লৈছে আপোনালোকে জানে যে যোৱা বৰ্ষটোতো তেখেতে এই বাল্য বিবাহ সম্পৰ্কে সমগ্ৰ অভিযান এটা সমগ্ৰ অসম জুৰি এটা অভিযান চলালে যাৰ কাৰণে বহু লোক যিসকল বাল্য বিবাহ একেবাৰে কম বয়সত চৈধ্য বছৰ পোন্ধৰ বছৰ বয়সত বাৰ বছৰ বয়সতো বিয়া কৰোৱাৰ নজিৰ আছে তো তেনেকুৱা ধৰণৰ অসময়ৰ যিবিলাক বিবাহ যিবোৰ পইণত বয়সৰ নহয় তেনেকুৱা ধৰণৰ বিবাহবিলাক ৰোধ কৰিবৰ কাৰণে এই ব্যৱস্থা কৰিছে কিছুমান সামাজিক সংগঠনে এনেকুৱাকৈও ভাবিলে যে গোটেই কামটোৰ যোগেদি বিশেষকৈ ইছলাম ধৰ্মী লোকসকলক মানে টাৰ্গেট কৰি লোৱা বুলি তেখেতলোকে অভিযোগ আনিলে আৰু গোটেই কথাখিনি চালি জাৰি চোৱাৰ অন্তত আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত লৈছে যে আচলতে এইটো কোনো জাত পাতৰ আধাৰত নহয় হিন্দু মুছলমান বুলি নহয় যদি কোনোবা হিন্দু ছোৱালীও যদি কম বয়সত বিয়া হৈছে সেইটো ইয়াৰ আউটাৰ বাহিৰত নহয় গতিকে হিন্দু মুছলমানৰ কথা নাই মুঠৰ ওপৰত বিধ যিসকল আমাৰ বাল্য বিবাহ হৈছে বাল্য বিবাহখিনিক ৰোধ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই পুনৰ কাৰ্যসূচী হাতত লৈছে আমি তেখেতক ধন্যবাদ জনাইছোঁ খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিত এটা বিৰতিৰ নহয়